পুনৰবাৰ মোৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি ঘৰত বোৱা কেইখনমান ছিংগুল মেখেলাৰ ফুলৰ ডিজাইন আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ। আপোনালোকে চাই নিশ্চয় খুবেই ভাল পাব, সেয়েহে আপোনালোকে মোৰ লগত ভিডিঅ'ত প্ৰথমৰ পৰা শেষলৈকে থাকি ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্টত জনাবলৈ নাপাহৰিব। আপোনালোকৰ একো একোটা কমেণ্টে আমাক ভিডিঅ'সমূহ বনোৱাত যথেষ্ট উৎসাহিত কৰে। বলক তেন্তে পলম নকৰি ভিডিঅ'ৰ মাজলৈ আগবাঢ়ো।